Hello, Northeast PSC সকলোকে মই স্বাগতম জনাইছো। আজিৰ দা আসাম ট্ৰিবিউন নিউজপেপাৰ এনালাইসিছত সকলোকে স্বাগতম জনাইছো। মই ঘৰলৈ ট্ৰেভেল কৰি আছিলো সেইকাৰণে দুই দিন যেটো আমাৰ নিউজপেপাৰ এনালাইসিস আছিলে হেতু মই আনিব নোৱাৰিলো, কিন্তু আজিৰ পৰা আকৌ আমাৰ ডেইলি নিউজপেপাৰ এনালাইসিস থাকিব। সো আজিৰ যেটো প্ৰথম আৰ্টিকেল আছে তাৰ লগত স্টাৰ্ট কৰাৰ আগতে মই ক'ব খুজি আছো যে আমাৰ যদি নিউ ভিউৱাৰ এড হৈ আছে ফৰ দেম কারেন্ট এফেয়ার্স টু হলিস্টিক্যালি মানে ফুলফিল কৰাটো বহুত জৰুৰী। আৰু নিউজপেপাৰ যেতিয়া আমি পঢ়ো নিউজপেপাৰৰ কোনবোৰ আৰ্টিকেল কেনেকৈ পঢ়িব লাগে সেইবোৰ বস্তু জানাটো বহুত জৰুৰী। সেই সকলোবোৰ বস্তু আমি ইজি কৰি আনিবলৈ চেষ্টা কৰি আছো থ্ৰু দিস নিউজপেপাৰ এনালাইসিস। সেইকাৰণে so it takes a lot of effort, lots of research and all. So if you are liking this initiative, please let us know by liking the video, subscribing to the channel and sharing it with your fellow aspirants. প্ৰথম আৰ্টিকেলটো হল যে উত্তৰাখণ্ডৰ যেটো গভৰ্নমেন্ট আছে তেওঁলোকে ইউনিফৰ্ম সিভিল কোডটো কি কৰিছে, তেওঁলোকে যেটো বনাইছিলে তেওঁলোকে প্ৰেসিডেন্টৰ ওচৰ পঠাই দিছিলে, প্ৰেসিডেন্টে ইয়াত নিজৰ মোহৰ লগাই দিলে। তো এতিয়া ইউসিসি কি হল, এটো এটা ল হল ইন দ্য ষ্টেট অফ উত্তৰাখণ্ড। ইউসিসি কি হয়, ইয়াৰ বিষয়ে আমাৰ যেতিয়া মানে অসম চৰকাৰে যেটো মানে চাইল্ড ম্যাৰেজৰ যেটো ওপৰত যেটো মানে ল আছিলে, ঠিক আছে 1935 যেটো মুসলিম ম্যাৰেজ এক্ট আছিলে, হেতু যেতিয়া মানে স্ক্র্যাপ কৰিলে তেতিয়া আমি ভালকে ডিসকাস কৰিছিলো। বাট ইউনিফৰ্ম সিভিল কোড কি হয় যে গোটেই ইণ্ডিয়াত যিমানবোৰ মানে সিভিল কেস আছে, ঠিক আছে সিভিল কেস যিমানবোৰ আছে, ডাউৰি হওক, ম্যাৰেজ হওক, ডিভোর্স হওক, তাৰ পিছত এডপশন হওক, এই সকলোবোৰ বস্তু সিভিল মেটাৰত আহে। এই সকলোবোৰ ৰিলিজনৰ কাৰণে এটা সেম ল থাকবে, হেতু হল সিভিল ল, ইউনিফৰ্ম সিভিল কোড। সো এটো উদ্দেশ্য, ঠিক আছে। আৰু হেতু উদ্দেশ্যৰে মানে ইউসিসি ইন্ট্ৰোডিউস কৰা হৈছে উত্তৰাখণ্ডত, বা তাৰ আগতে গোৱাত আছিলে, ঠিক আছে। এতিয়া অসম চৰকাৰেও ইউসিসি ইন্ট্ৰোডিউস কৰিব বুলি কৈ আছে। সো এটো নিউজ আমি জানিব লাগিব যে গোৱাটো তাহানিৰ পৰাই আছিলে, ঠিক আছে, ইউসিসি আছিলে, কিন্তু উত্তৰাখণ্ড যেটো হল প্ৰথম ষ্টেট হল যত ইউসিসিৰ ওপৰত এটা নতুন কানুন ইন্ট্ৰোডিউস কৰা হৈছে আৰু প্ৰেসিডেন্টৰ যেটো মানে সিগনেচাৰ হেতু উপলব্ধ কৰা হৈছে। সো ইয়াত আমি কি দেখা পালো যে ইউসিসিৰ কি বেনিফিট আছে, কি নেগেটিভ আসপেক্টস আছে, এই সকলোবোৰ বস্তু আমি অলৰেডি ডিসকাস কৰিছো, সেইকাৰণে ইমান ডিটেইলত নাযাও। সো অল ইউ নিড টু নো ইজ যেটো ইউসিসি আছে ইউনিফৰ্ম সিভিল কোড, এটো কনস্টিটিউশনৰ আৰ্টিকেল 201ৰ আন্ডাৰত এটো ইন্ট্ৰোডিউস কৰা হৈছে। আমাৰ মানে আৰ্টিকেল 201 কি কৰে, ষ্টেট গভৰ্নমেন্টক পাৱাৰ দিয়ে টু ব্ৰিং ইউসিসি। আৰু এটো ইয়াৰ লগতে মানে চৰকাৰে কি কৈছে যে আমি ইকুৱেল ৰাইটস টু অল সিটিজেন্স আমি ইন্ট্ৰোডিউস কৰিব চেষ্টা কৰিম। দ্য অপাৰেশন অফ উইমেন উইল অলসো বি কাৰ্ভড, যেটো উইমেনৰ ওচৰত যিমানবোৰ মানে ওপৰত যিমানবোৰ অত্যাচাৰ হৈ আছে, এই সকলোবোৰ বস্তু আমি শেষ কৰাৰ চেষ্টাৰে এই ইউনিফৰ্ম সিভিল কোডটো ইন্ট্ৰোডিউস কৰিছো বুলি কৈছে। নেক্সট আৰ্টিকেল হল কোভিড প্যানেল লাইকলি টু সাবমিট ৰিপোৰ্ট টুডে। সো আমি কি জানো, যেটো কোভিড মানে যেটো আমাৰ ফৰ্মাৰ প্ৰেসিডেন্ট আছে, তেওঁৰ সৌজন্যত এটা কমিটি বনোৱা হৈছে টু ষ্টাডি ওৱান নেশ্যন ওৱান ইলেকশ্যন, ঠিক আছে। যদি আমি কথা পাতো ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ, এটো কি হল মানে আমাৰ যিমানবোৰ ইলেকশ্যন আছে, এমপি ইলেকশ্যন, এমএলএ ইলেকশ্যন বা লোকাল বডি ইলেকশ্যন, এই সকলোবোৰ ইলেকশ্যন কি হ'ব, ওৱান টাইম এটা টাইমতে হ'ব। কি হয় তাৰমানে যদি আমাৰ ইলেকশ্যনবোৰ বিভিন্ন সময়ত হৈ থাকে, তাত টাইম বহুত যায়, ঠিক আছে, টাইম বহুত যায়। সকলোবোৰ জীৱন আমাৰ গভৰ্নমেন্ট অফিচিয়ালস আছে, তেওঁলোকে ইয়াতে লিপ্ত হৈ থাকে। ইয়াৰ উপৰি আমি কি দেখা পাওঁ, জীৱনবোৰ আমাৰ চৰকাৰৰ যিমন এটেনশন আছে খালি ইলেকশ্যন ওৰিয়েন্টেড হৈ থাকে, যেটো ডেভেলপমেন্টৰ ওপৰত যেটো কথা আহে হেতু ইমান দেখা নাপাওঁ আমি। সো এই সকলোবোৰ বস্তু প্ৰবলেমবোৰ সলভ কৰিবৰ কাৰণে আমি কি দেখা পাইছো যে চৰকাৰে ওৱান নেশ্যন ওৱান ইলেকশ্যন ইন্ট্ৰোডিউস কৰিব চেষ্টা কৰি আছে। সো ওৱান নেশ্যন ওৱান ইলেকশ্যন এটো আমাৰ কি নতুন কনসেপ্ট নেকি? কথাটো হল নতুন কনসেপ্ট নহয়। যেতিয়া আমাৰ প্ৰথম ইলেকশ্যন হৈছিলে 1951-52 যেতিয়া আমাৰ প্ৰথম ইলেকশ্যন হৈছিলে, তেতিয়াৰ পৰা আৰম্ভ কৰি 1967 লৈকে সকলোবোৰ ইলেকশ্যন একে টাইমতে হৈছিলে। এসেম্বলি ইলেকশ্যন, ষ্টেট ইলেকশ্যন মানে লোকসভা ইলেকশ্যন আৰু লোকাল লেভেল ইলেকশ্যন, এই সকলোবোৰ ইলেকশ্যন এটা সময়তে হৈছিলে। তো 1967 পিছত এটো কি হল মানে ডিসকন্টিনিউ হৈ গল। তাৰ পিছত ইলেকশ্যন কমিশনাৰেও বহুত সময়ে কৈছে, সময়ে কৈ থাকিছে যে আমাক কি লাগে, ওৱান নেশ্যন ওৱান ইলেকশ্যন থাকিলে ভাল হয়, টাইম মানে বাচিব, ঠিক আছে। চৰকাৰে কি কৰিব, বেছি সংখ্যক সময় যেটো আছে হেতু মানে ডেভেলপমেন্টৰ কাৰণে
কৰিব পাৰিব ইনভেষ্ট কৰিব পাৰিব এই সকলোবোৰ বস্তু আমি কি দেখা পাইছোঁ ডিমাণ্ড চলি আছিল সো যেতিয়া নতুন গভৰ্ণমেণ্ট আহিলে 2014 পৰা তেওঁলোকে অকণমান এইটো ডিসকাশন কৰি আছিল কিন্তু 2019 ত তেওঁলোকে জিকাৰ পিছত এইটো টপিকৰ ওপৰত আকৌ ডিসকাস কৰিব চেষ্টা কৰিলে আৰু ৰিসেন্টলি আমি কি দেখা পালো যে এটা মিটিং এটা কমিটি বঠাইছে যেটো আমাৰ ফৰ্মাৰ প্ৰেসিডেন্ট ৰামনাথ কোবিন্দ হেড কৰিছে তাৰ ৰিপৰ্টটো আজি মানে সাবমিট কৰিব বুলি ইয়াৰ এটা সম্ভাৱনা আছে ঠিক আছে তো এই টপিকটো আমি জানিব লাগিব যেতিয়া ৰিপৰ্টটো আহে তাৰ পিছত চৰকাৰে কি ষ্টেপ লয় আমি আকৌ আপডেট কৰিম ঠিক আছে সো অল দিস থিংস নিড টু বি নোন নেক্সট টপিক কি হল ওয়েলকাম ডিল ইন্ডিয়া আৰু EFTA ইউৰোপিয়ান ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট যেটো আছে ইন্ডিয়া এন্ড EFTA পাঁচটা কান্ট্ৰিৰ মাজত কোন কান্ট্ৰি ইন্ডিয়া প্লাস সুইজাৰল্যান্ড প্লাস আইসল্যান্ড প্লাস আৰু কি আছে নৰৱে আছে ইয়াত ঠিক আছে নৰৱে সুইজাৰল্যান্ড আইসল্যান্ড লাইখেনষ্টাইন এই চাৰিটা কান্ট্ৰি প্লাস ইন্ডিয়া পাঁচটা কান্ট্ৰিৰ মাজত কি হৈছে EFTA ইউৰোপিয়ান ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰা হৈছে কথা হল যে আগতে ইন্ডিয়ান গভৰ্ণমেণ্টে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰাতে ইমান এনথুজিয়াস্টিক নাছিলে দে ওয়ার অলওয়েজ কি মানে সন্দেহপূৰ্ণ আছিল ঠিক আছে স্কেপটিক্যাল আছিল কিন্তু কি হল আমি কি দেখা পালো 2019 ৰ এটা এপিসোড হৈছিল 2019 ত যেটো RCEP ৰিজনাল কম্প্ৰিহেনসিভ ইকনমিক পাৰ্টনাৰশ্বিপ যেটো আছিল RCEP ত ইন্ডিয়ান গভৰ্ণমেণ্টে 7 ইয়াৰ্স 7 বছৰলৈকে এওঁলোকে নেগোসিয়েশন কৰিছে কৰাৰ পিছত লাষ্টত কি কৰিলে যে আমি RCEP সাইন নকৰো RCEP সাইন কৰিলে কি হ'ব আমাৰ যেটো মানে ইন্ডিয়ান যিবোৰ ট্ৰেডস আছে ঠিক আছে ট্ৰেডস মেন্স আছে বা আমাৰ যিবোৰ মানে ইয়াত ইন্ডাষ্ট্ৰিয়েলিষ্ট আছে এই সকলোবোৰ মানুহৰ কি হ'ব যে লস হ'ব পাৰে সেই কাৰণে আমি ইন্ডিয়ান মানুহক মানে লস কৰি হেনা আমি FTA সাইন নকৰো তে এনেকুৱা সন্দেহ আছিল কিন্তু ৰিসেন্টলি আমি কি দেখা পালো স্পেশালি 2019 যেটো ইলেকশন জিকাৰ পিছত চৰকাৰে কি কৰিলে এওঁলোকে বিভিন্ন ধৰণৰ ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰা ষ্টাৰ্ট কৰিলে ঠিক আছে সো অস্ট্ৰেলিয়াৰ লগত এওঁলোকে আমি মানে ইন্ডিয়ান গভৰ্ণমেণ্টে অস্ট্ৰেলিয়াৰ লগত ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰিছে ইউৰোপিয়ান ইউনাইটেড আৰব এমিৰেটছৰ লগত সাইন কৰিছে সো ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট কি হয় যে দুটা কান্ট্ৰিৰ ভিতৰত যদি FTA সাইন কৰা হয় তেন্তে দুটা কান্ট্ৰিৰ ভিতৰত ট্ৰেড যেটো হ'ব বহুত স্মুথলি হ'ব ট্ৰেডৰ যিমানবোৰ মানে চ্যালেঞ্জেস থাকে এই চ্যালেঞ্জেসবোৰ কি কৰা হ'ব মানে আন্ডাৰমাইন মানে হেক কৰি দিয়া হ'ব চ্যালেঞ্জেসবোৰ যাতে না থাকে ঠিক আছে দুটা কান্ট্ৰিৰ মাজত মানে যিমান স্মুথ connectivity jiman smooth mane relationship establish kora jabo pare in the field of economics to hei bostu chesta kora hoy through free trade agreement to India jitu mane amar attitude towards free trade agreement hetu dhire dhire change hobo dorile with this EFTA ami ki dekha palo 16 years 16 বছৰ হৈ গল মানে EFTA ৰ ওপৰত মানে কথা পাতি আছো যে how can we complete this agreement আৰু ফাইনালি আমি কি দেখা পলো এই এগ্ৰিমেন্টটো সাইন কৰা হৈ আছে আৰু এটো এফেক্টিভ হ'ব নেক্সট ইয়াৰ পৰা ঠিক আছে আৰু what would be the মানে benefit 15 বছৰৰ ভিতৰত আমি কি দেখা পাম আমাৰ ইন্ডিয়াত কি কৰিব এই চাৰিটা কান্ট্ৰি মিলি $100 billion ইনভেষ্টমেন্ট কৰিব ইয়াৰ লগতে আমি কি দেখা পাম around 10 লাখ জব পাব আমাৰ ইন্ডিয়ান মানুহে তো এই সকলোবোৰ বেনিফিট এটো European free trade agreement লগত জড়িত হৈছে now need to ratify the agreement before it can take effect with Switzerland planning to do so by next year Switzerland এটো মানে 2025 ৰ পৰা কি কৰিব কাৰ্যকৰী কৰিব বুলি এটা ইয়াত আশ্বাস দিছে ইন্ডিয়াৰ যেটো ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট আমি দেখালো ইউৰোপিয়ান ইউনিয়নৰ লগত চলি আছিল বহুত লম্বা সময় ধৰি চলি আছিল ঠিক আছে হেতু মানে 2013 ৰ পৰা মানে এটো ওয়েটিংত আছিল তাৰ পিছত ইউনাইটেড কিংডমৰ লগত মানে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট বহুত লম্বা সময় ধৰি এটো মানে ওয়েটিংত আছিল তো এই সকলোবোৰ যেটো মানে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট আছিল এবোৰ ৰিজিউম কৰা হৈছে so that the trade can be made more strong between these countries so such deal would be of immense benefit to both the countries which have traditionally been major trading partners ঠিক আছে তো এই সকলোবোৰ বস্তু আমি ইয়াত দেখা পাও তো ইয়াত আৰু এটা ইম্পৰ্টেন্ট টপিক হল হিৰণ্য বৰা তেওঁ লিখিছে CAA পলিটিক্সৰ ওপৰত লিখিছে আমাৰ যেটো সিটিজেনশিপ এমেন্ডমেন্ট এক্ট 2019 ত এটো পাস কৰা হৈছিল পাৰ্লিমেন্টৰ দ্বাৰা ঠিক আছে 11th ডিসেম্বৰত মানে পাস কৰিলে লোকসভাই ঠিক আছে আৰু 12 ডিসেম্বৰত পাস কৰিলে ৰাজ্যসভাই তাৰ পিছত 13 ডিসেম্বৰত থাকে এটো প্ৰেসিডেন্সিয়েল এসেন্ট পালে তো ইয়াত কিমানবোৰ মানে গোটেই ভাৰত জুৰি যেটো আমাৰ আন্দোলন হৈছে এটা আমি দেখা পাইছো হয় নাই আন্দোলন হৈ আছিল তাৰ পিছত কি হল আন্দোলন হোৱাৰ পিছত আমি দেখা পাও যে এটো ল পাস কৰাৰ পিছতো
এইটো ল ইমপ্লিমেণ্ট কৰা নাছিলে কিন্তু এতিয়া কি হ'ল 2024 যেটো ইলেকশ্যন এটা আমাৰ মূৰত থিয় হৈ আছে সো এতিয়া আমাৰ কেন্দ্ৰীয় চৰকাৰে কি কৰিছে CAA যেটো আছে এটো ইমপ্লিমেণ্ট কৰি দিছে আৰু এতিয়া ইমপ্লিমেণ্ট কৰাৰ পিছত কি ইম্প্যাক্ট হ'ব সো গোটেই যদি আমি ইন্ডিয়া জুৰে আমি দেখো সো বেলেগ বেলেগ ষ্টেটৰ বেলেগ বেলেগ কনসার্ন যদি আমি নর্থ ইস্টার্ন স্টেট বা অসমৰ কথা কওঁ আমাৰ মেইন কথা হ'ল যে আমাৰ যেটো কালচাৰ আছে ঠিক আছে আমাৰ যেটো কালচাৰ আছে আমাৰ যেটো ভাষা আছে এই সকলোবোৰ বস্তু কি হ'ব ইম্প্যাক্টেড হৈ যাব এই সকলোবোৰ বস্তু আফেক্টেড হৈ যাব যদি এই CAA ইমপ্লিমেণ্ট কৰা হয় তাৰ কাৰণ যিবোৰ মানে ইলিগেল ইমিগ্ৰেন্টস আছে তেওঁলোকে অসমত আহি হেনা মানে নিজৰ ঘৰ বনাব তেওঁলোকে নিজৰ ভাষা ক'ব গ্ৰেজুৱেলি কি হ'ব তেওঁলোক আমাৰ যেটো মানে নিজৰ যেটো মানে কালচাৰ আছে সেই সকলোবোৰ বস্তু কি হ'ব ধীৰে ধীৰে কম্প্ৰমাইজ হ'ব পাৰে সেই কাৰণ আমি কি দেখা পাইছো যে অসমত বহুত বিশাল মানে আন্দোলন হৈছিল বহুত মানুহে ইয়াত নিজৰ প্ৰাণ আহুতি দিলে কিন্তু আমি কি দেখা পালো চৰকাৰৰ যেটো মানে উদ্দেশ্য যে এই লটো ইমপ্লিমেণ্ট কৰাটো মানে ইয়াত এই লেখকে ক'ব খুজি আছে যে ইয়াত এটা পলিটিক্যাল এঙ্গেল আছে তাৰ কাৰণ আমাৰ সেকুলাৰিজমৰ কথা যদি কওঁ সেকুলাৰিজম ইজ এ বেসিক স্ট্ৰাকচাৰ অফ ইন্ডিয়ান কনস্টিটিউশন বেসিক স্ট্ৰাকচাৰ কৰা পালো আমি কেশৱানন্দ ভাৰতী ভাৰ্সেস কেশৱানন্দ ভাৰতী কেছ যেটো আছিল 1973 ঠিক আছে তো হেইটো কেছত আমি দেখা পালো বেসিক স্ট্ৰাকচাৰ তো প্ৰথম এনেকুৱা এটা ল হৈছে যেটো সেকুলাৰিজমৰ এগেইনষ্টত যায় কিয় এওঁলোকে এইটো লৰ থ্ৰু দি কি কৰিছে ছয়টা যেটো আমাৰ মানে কমিউনিটি আছে হিন্দু শিখ বুদ্ধিষ্ট জৈন পাৰ্সী খ্ৰীষ্টিয়ান এই সকলোবোৰ কমিউনিটিৰ মানুহ যদি বাংলাদেশ পাকিস্তান আৰু আফগানিস্তানৰ পৰা আহি আছে তেওঁলোকক কি দিয়া হ'ব সিটিজেনশিপ দিয়া হ'ব কিন্তু ইয়াত কি কৰিছে এটা যেটো আমাৰ মানে লাৰ্জেষ্ট মাইনৰিটি গ্ৰুপ আছে ইণ্ডিয়াত ঠিক আছে মুসলিম কমিউনিটি তেওঁলোকৰ যেটো তেওঁলোকক কি কৰিছে এটো এক্সক্লুড কৰি ৰাখিছে ঠিক আছে এনেকুৱা নহয় যে তেওঁলোকে যিমানবোৰ মানুহ পাৰজিকিউটেড হৈ আছে ফৰ এক্সাম্পল হিন্দুজ যিবোৰ আছে শ্ৰীলংকাত তেওঁলোকে পাৰজিকিউটেড হৈ আছে তেওঁলোকক সিটিজেনশিপ নিদিব বা বুদ্ধিষ্ট যিবোৰ আছে ঠিক আছে বুদ্ধিষ্ট যিবোৰ আছে কত म्यांमाৰত ঠিক আছে তেওঁলোকক নিদিয়ে বা মুসলিম যিবোৰ আছে म्यांमाৰত তেওঁলোকক সিটিজেনশিপ নিদিয়ে সো এই সকলোবোৰ বস্তু ইয়াত হাইলাইট কৰা হৈছে এতিয়া আকো মানে আন্দোলন নিচিনা পৰিবেশ হৈছে কিন্তু CAA যেটো আমি দেখা পাইছো এটো ৰিলিজনৰ যেটো মানে ইনভলভমেন্ট এটো আগতে নাছিলে এটো 2019 ৰ যেটো মানে এমেন্ডমেন্ট হল তাতে এটো এড কৰা হৈছে এতিয়া যেতিয়া NRC ৰ কথা কও NRC কি হয় NRC যদি আমি NRC আমাৰ অসমত হল ঠিক আছে NRC যিবোৰ মানুহে এড হোৱা নাই সেই সকলোবোৰ মানুহে নিজকে ইন্ডিয়ান সিটিজেন হিচাপে প্ৰুভ কৰিব চেষ্টা কৰি আছিল এতিয়া এওঁলোক যদি NRC ৰ পৰা এক্সক্লুড হৈ যায় এই সকলোবোৰ মানুহক আমি কি দেখা পাম যে CAA ৰ আন্ডাৰত এওঁলোকে সিটিজেনশিপ নাপাব কিয় নাপাব NRC ত তেওঁলোকে প্ৰুভ কৰিব খুজি আছিল যে আমি ইন্ডিয়ান সিটিজেন হয় CAA ত কি প্ৰুভ কৰিব লাগিব যে আমি ইন্ডিয়ান সিটিজেন নহয় আৰু ইন্ডিয়াত আমি 2014 ৰ আগত আহিছো তো এইটো যেটো মানে কনফ্লিক্ট আছে ঠিক আছে এইটো কনফ্লিক্টৰ কাৰণে এটা কমিউনিটি মাইনাস পয়েন্টত যাব মানে সবচেয়ে বেছি মানে নেগেটিভলি এফেক্টেড হৈ হল মুসলিম কমিউনিটি হে কাৰণ মুসলিম কমিউনিটিৰ এটা মানে ফিয়াৰ আছে এই সকলোবোৰ বস্তু এইটো টপিকত ডিসকাস কৰা হৈছে ইউ ক্যান সি দিস থ্ৰু আওয়াৰ আমাৰ WhatsApp গ্ৰুপতো তুমি এই PDF পাবা নহলে টেলিগ্ৰাম চেনেলতে এই PDF টো পাবা ইউ ক্যান ৰিড ফ্ৰম দেয়াৰ আৰু এটা ইয়াত এটা এড আছিল PM বিশ্বকৰ্মা মই ভাবিলো এটো অকমান ডিসকাস কৰি দিও PM বিশ্বকৰ্মা কি হয় So it is designed to uplift traditional artisans যেটো আমাৰ ট্ৰেডিশনাল আৰ্টিসান আছে মানে হস্তশিল্প কলাৰ লগত জড়িত যিবোৰ মানুহ আছে তেওঁলোকক কি কৰাৰ কাৰণে প্ৰমোট কৰাৰ কাৰণে এটো স্কিম ইন্ট্ৰোডিউস কৰা হৈছিল গোল্ডস্মিথ পটৰি কাৰ্পেন্ট্ৰি স্কাল্পটিং এই সকলোবোৰ বস্তুৰ লগত জড়িত আছে এটো এটা সেন্ট্ৰাল সেক্টৰ স্কিম হয় মানে 100% যিবোৰ মানে ফান্ড আছে কেন্দ্ৰীয় চৰকাৰে দিব ঠিক আছে আৰু মিনিষ্ট্ৰি অফ মাইক্ৰো স্মল এণ্ড মিডিয়াম এন্টাৰপ্ৰাইজেছ যেটো আছে এটো হল মানে চিফ মানে ministry কিন্তু ইয়াৰ লগত আৰু মিনিষ্ট্ৰি আছে মিনিষ্ট্ৰি অফ স্কিল ডেভেলপমেন্ট এণ্ড এন্টাৰপ্ৰেনাৰশিপ এণ্ড দ্য ডিপাৰ্টমেন্ট অফ ফাইনেন্সিয়েল সাৰ্ভিসেস এই সকলোৱে মিলি হেনা এইটো স্কিম PM বিশ্বকৰ্মা স্কিমটো ইমপ্লিমেন্ট কৰিব খুজি আছে সো যিবোৰ আৰ্টিসান আছে তেওঁলোকক মানে কি কৰা হ'ব আইডেন্টিফাই কৰা হ'ব আৰু দে উইল বি এনৰোলড ইন দ্য স্কিম আৰু এওঁলোকে কি কৰিব এটা PM বিশ্বকৰ্মা সাৰ্টিফিকেট পাব ঠিক আছে এণ্ড দেন আইডেন্টিটি কাৰ্ড এটা আইডেন্টিটি কাৰ্ড পাব আৰু তেওঁলোকৰ এটা মানে ৰিকগনিশ্যন পাব আৰু স্কিল ডেভেলপমেন্ট এণ্ড এম্পাৱাৰমেন্টৰ কথা যদি কওঁ এওঁলোকক কাৰণে 13,000 crore rupees মানে এলোকেট কৰা হৈছে নেক্সট 5 ইয়াৰৰ কাৰণে 2023 পৰা 28 লৈকে scope and coverage the scheme encompasses 18 traditional trades across both rural and urban areas
আৰু ৰেজিষ্ট্ৰেশ্যনৰ কথা যদি কওঁ, ৰেজিষ্ট্ৰেশ্যন ফৰ দ্য বিশ্বকৰ্মা য়োজনা কেন বি কমপ্লিটেড এট কমন ছাৰ্ভিচ চেণ্টাৰ্ছ ইন ভিলেজেছ। তো এইটো আমাৰ যিটো মানে বিশ্বকৰ্মা বুলি কওঁ, যিবোৰ মানুহে জড়িত হৈ আছে হস্তশিল্পৰ লগত, তেওঁলোকক এম্পাৱাৰ কৰিবৰ কাৰণে, তেওঁলোকক ফাইনেন্সিয়েল অকণমান ছাপৰ্ট দিবৰ কাৰণে, আৰু তেওঁলোকৰ যিটো মানে কাৰ্য আছে, কাম আছে, সেইটোক অকণমান ৰিকগনিশ্যন দিবৰ কাৰণে এইটো স্কিম ইণ্ট্ৰডিউচ কৰা হৈছিলে। চ' বিফৰ উই এণ্ড, I have a question for all of you. এইটো UPSC 2017 সোধা হৈছিলে যে ব্ৰড বেছড ট্ৰেড এণ্ড ইনভেষ্টমেণ্ট এগ্ৰিমেণ্ট BTIA, এইটো সদায় নিউজত দেখা পাওঁ। এইটো এটা নেগচিয়েশ্যন হয়। এইটো ইণ্ডিয়া আৰু কোনটো গ্ৰুপৰ মাজত চাইন কৰা হৈ আছে? ইউৰোপিয়ান ইউনিয়ন, গাল্ফ কোঅপাৰেশ্যন কাউন্সিল, OECD, Shanghai Cooperation Organization. You need to tell me the answer of this question in the comment box. That shall be all for today. Thank you so much. See you tomorrow with tomorrow's analysis. Till then, have a good day.